বিজেপিৰ সৈতে মিত্ৰতা অব্যাহত থাকিব বিপিএফৰ। এতিয়াও আছে, ভৱিষ্যতেও থাকিব। বিপিএফৰ দ্বিতীয়খন প্ৰাৰ্থীৰ তালিকা ঘোষণা। 25ৰ পৰা 30খন আসনত নিশ্চিতভাৱে জয় হ'ব বিপিএফৰ। বিজেপিয়ে বিটিচি নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি ঘোষণা কৰাৰ দিনতেই বিপিএফৰ মুৰব্বী তথা বিটিচি প্ৰধান হাগ্ৰামা মহিলাৰীয়ে দৃঢ়তাৰে কয়, দুয়োটা দলৰ মাজত মিত্ৰতা অটুট থাকিব। বিজেপি আৰু বিপিএফৰ লগত একেলগে এলায়েন্স আছে, চলিব। এজিপি বিজেপি আৰু বিপিএফ এলায়েন্স আছে, চলিব। মই অলৰেডি আজি বিজেপিৰ কাৰণে 2টা ছিট ঘোষণা কৰিলোঁ। নাই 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 40টা নেখেলে, 40টা 40টা নেখেলে। কোনে দিছে? নাই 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 নেখেলে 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 রে খেলার প্রশ্নই আহা নাই। নেখেলে যত যেনেকে আছে, মই যেনেকে আজি ঘোষণা করেছো, এই হিসাবতে বিজেপিয়ে নির্বাচন খেলিব। শনিবারে বিপিএফৰ দ্বিতীয়খন প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰা হয়। ৰৌতাত খগেন বড়ো, ভৈৰৱকুণ্ডত ৰিপন দৈমাৰী, দিহিৰাত ৰাজু বৰাল, শালবাৰীত জয়সিংহ বসুমতাৰী, মথনগুৰিত আখতাৰা আহমেদ, গয়বাৰীত চন্দী বসুমতাৰী, সুভাইজাৰত প্ৰভাত বসুমতাৰী, নিচিমাত জেমছ বসুমতাৰী, চিৰাঙত চাওৰাই গৌৰা বসুমতাৰী, কাজলগাঁৱত পানীৰাম ব্ৰহ্ম, চালেকাটিত দেৰহাছাত বসুমতাৰী, ডুটুমাত প্ৰকাশ বসুমতাৰী আৰু শ্ৰীৰামপুৰত আব্দুল খালেক মণ্ডল। সকলো জাতি জনগোষ্ঠীৰ উন্নয়নৰ হকে কাম কৰিছে বিপিএফে। পুনৰ বিটিচি দখল কৰিব বিপিএফে। গোটেই বিটিচিবাসী ৰাইজলৈ মোৰ এটাই অনুৰোধ যে সকলো জাতি জনগোষ্ঠীয়ে লৈ পেলাই, সকলো জাতি জনগোষ্ঠীক লৈ পেলাই মই বিপিএফ দল গঠন কৰি আহিছোঁ বা বিপিএফ দলটো চালাই পেলাই আহিছোঁ। যোৱা 15 বছৰত আমাৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে যেনেকে বিপিএফ দলক সহায় কৰি আহিছে, আগন্তুক দিনতো নিশ্চয় সহায় কৰিব বুলি মই আশাবাদী। মুঠতে মই এটাই অনুৰোধ যে বিটিচিবাসী ৰাইজে আকৌ মোক এবাৰ আৰু চান্স দিব। প্ৰমোদ বড়ো বেপাৰী, মই একো নকম। কি বাহুবল প্ৰমোদ বড়ো, মই একো নকম, সি এজন বেপাৰী। বেপাৰী মানুহ বহুত পইচা থাকিব পাৰে। প্ৰমোদ বড়োই যদি মোৰ সমষ্টিত খেলে, মোৰ কাৰণে বিৰাট লাভ হ'ব এটাই যে মই মোৰ সমষ্টিত কেম্পিঙৰ দৰকাৰ নহ'ব। 39 সমষ্টিত মই ভালকৈ কেম্পিং কৰিব পাৰিম। শনিবাৰে ওদালগুৰিৰ অম্বা গাঁৱত অনুষ্ঠিত হয় বিপিএফৰ যুৱ সমাৰোহ। যুৱ সমাৰোহত হাগ্ৰামা মহিলাৰীৰ লগতে বিপিএফৰ কেইবাজনো জ্যেষ্ঠ নেতাই অংশগ্ৰহণ কৰে। ওদালগুৰিৰ পৰা ব্যুৰ চিফ অখিল কলিতাৰ ৰিপৰ্ট, আছাম টকছ।